নলবাৰীত আৰক্ষীৰ এনকাউণ্টাৰ। গুলীবিদ্ধ ডকাইতক জি এম চি এইচত ভৰ্তি। 19 জুলাইৰ সন্ধিয়া 5:45 জোতা চেণ্ডেলৰ ব্যৱসায়ী জাকিৰ আলীক গুলীয়াই 10 লাখ টকা লুটি নিয়া কুখ্যাত ডকাইত হামিদ আলীৰ এনকাউণ্টাৰ। মোকাল হোৱাৰ ডকাইতি কাণ্ডৰ 24 ঘণ্টা নহওঁতেই সফল হৈছিল আৰক্ষী। শনিবাৰে পুৱা সূতাৰকুছিৰ পৰা হামিদ আলীক গ্ৰেপ্তাৰ কৰি তেৰা চলাওঁতেই পোহৰলৈ আহিল ডকাইতি কাণ্ডৰ গোপন কাহিনী। হামিদ আলীৰ স্বীকাৰোক্তিৰ পাছতেই আৰক্ষীৰ জালত পৰিল কংকন ডেকা নামৰ আন এটা ডকাইত। মোকালমুৱাৰ আদাবাৰী গাঁৱৰ কংকনক গ্ৰেপ্তাৰৰ পাছতে ডকাইতিত ব্যৱহাৰ হোৱা বাইকৰ লগতে আৰক্ষীয়ে জব্দ কৰিলে এটা পিষ্টল। জব্দ কৰা পিষ্টলৰ গুলীৰ সৈতে জাকিৰ আলীক গুলীয়াওঁতে ব্যৱহাৰ কৰা গুলীৰ মিল পোৱাৰ পাছতে লুটি নিয়া ধন বিচাৰি ওলাল নলবাৰী আৰক্ষী। মই ভাবোঁ নলবাৰী পুলিচে বহুত ভাল কাম কৰিছে। আমি ৰাতি ৰাতিয়ে মানে যেনেকৈ টীমবোৰ নামি গৈছে কামত আৰু সোনকালে আমি দুজনক ইতিমধ্যে ৰেষ্ট কৰিব পাৰিছোঁ। শনিবাৰে নিশা হামিদ আলীয়ে দেখুৱাই দিয়া বাটেৰে আগবাঢ়ি গৈ পাগলাদিয়া নৈ পাৰৰ সূতাৰকুছি গাঁৱত উপস্থিত হ'ল আৰক্ষী। 10 লাখ টকা বিচাৰি অভিযান চলি থকাৰ মাজতে আৰক্ষীক আক্ৰমণ কৰি পলোৱাৰ চেষ্টা কৰিলে হামিদ আলীয়ে। হামিদ আলীৰ আক্ৰমণত এজন কনিষ্টবলৰ লগতে উপ পৰিদৰ্শক আহত হোৱাৰ পাছতে গৰজি উঠিল সতীৰ্থৰ বন্দুক। হামিদৰ সোঁ ভৰিৰ আঁঠুৰ তলত আঘাত কৰিলে আৰক্ষীৰ গুলীয়ে। লগে লগে ঠাইতে ঢলি পৰিল ডকাইত হামিদ আলী। সূতাৰকুছি গাঁৱৰ ওচৰতে সিফালে তেওঁ পুলিচ টীম এটা লৈ গ'ল জাগাটুকুৰা দেখুৱাবলৈ, আৰু জাগাটুকুৰা দেখুৱাওঁতে তেওঁ ঠেলি পেলাই আৰু এজন চাব ইন্সপেক্টৰ আছিলে তেওঁৰ আৰ্মছটো কাঢ়ি লৈছিলে। সেই দেখি এজন ছিনিয়ৰ অফিচাৰ আছিলে, তেওঁ নিজৰ আৰ্মছেৰে 2 ৰাউণ্ড ফায়াৰ কৰে। এটা গুলী তেওঁৰ সোঁফালৰ ভৰিৰ আঁঠুৰ তলত গুলী লাগে। প্ৰথমে মোকালমুৱা স্বাস্থ্য কেন্দ্ৰত ভৰ্তি হোৱা হামিদ আলীক চিকিৎসকৰ পৰামৰ্শত প্ৰেৰণ কৰা হ'ল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ। মোকালমুৱাত ব্যৱসায়ী জাকিৰ আলীক গুলীয়াই 10 লাখ টকা লুটি নিয়া দলটোত এইটো হামিদ আলী আৰু কংকন ডেকাৰ সৈতে জড়িত আছে আন কেইবাটাও ডকাইত। বৰপেটা জিলাৰ চতলাৰ জাকিৰক গুলীয়াই লুটি নিয়া 10 লাখ টকা উদ্ধাৰৰ লগতে প্ৰতিটো ডকাইতক কৰায়ত্ত কৰিব বুলি দৃঢ় বিশ্বাসী নলবাৰী আৰক্ষী। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।